বলকচোন আজি এটা নতুন ৰেচিপি এটা জুচ বনাওঁ কাৰণ গৰমৰ দিন আৰু এয়া মই এটা ফ্ৰুট লৈছোঁ সেইটো হ'ল বেল চ' বেল এবিধ অতি উপকাৰী ফল বলকচোন আজি বেলৰ চৰবত বনাওঁ অকল দুটা ইনগ্ৰিডিয়েণ্টত পেটটো ঠাণ্ডা ৰাখে আৰু এক্সেলেণ্ট ডাইজেষ্টিভ টনিক ফৰ অল ইয়ৰ গাট ইছ্যুজ ইট ৰিডিউচেছ স্কিন ৰেছ এণ্টি মাইক্ৰ'বিয়েল প্ৰপাৰ্টিজ আছে এণ্টি ইনফ্লেমেটৰী প্ৰপাৰ্টিজ পিউৰিফাইজ ব্লাড আৰু বহুত বেনিফিটছ আছে এয়া ভালকৈ এতিয়া মিক্স কৰি ল'ম গুড়ৰ লগত যাতে খাবলৈ ভাল হয় তাৰপিছত এতিয়া গিলাছত ধুনীয়াকৈ ৰাখি লৈ সেইখিনি আকৌ চেকি ল'লে খাবলৈ ভাল হয় আৰু এবাৰ অলৰেডি চেকিছোৱেই আকৌ এবাৰ চেকি ল'ম এনেকৈ চেকি লৈছোঁ চব চেকা হোৱাৰ পিছত ইয়াতে ঠাণ্ডাৰ কাৰণে আৰু পেটৰ কাৰণেও ঠাণ্ডা যিহেতু হ'ব সেইকাৰণে এয়া আইচ দি লৈছোঁ কাৰণ গৰমৰ দিন এয়া মোৰ হেল্ডি বেলৰ চৰবত ৰেডি এয়া এনেকৈ আমি এনজয় কৰিলোঁ আজি বেলৰ চৰবত থেংক ইউ